নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত নতুনকৈ এটা চাকৰি সুখবৰ লৈ আহিছোঁ, য'ত আপোনালোকৰ বাবে গ্ৰেড ফ'ৰ পদত নতুন আপোনালোকৰ পদ মুকলি হৈছে। যিখিনি পদৰ কাৰণে বৰ্তমান আবেদনটো চলি আছে আৰু এই পদখিনিৰ কাৰণে 18 বছৰ বয়সৰ সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে মাথোঁ আপোনালোকে 10 পাছ কৰিলে হ'ব। চ' আপোনালোকে ক'ৰ পৰা আহিছে এই পদকেইটা আৰু কিমান কি আপোনালোকৰ এলিজিবিলিটি কেতিয়া লাগিব সকলো কথা আমি এইটো আলোচনা কৰিম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। ইয়াৰ ওপৰত যদি আপোনালোকে আমাৰ চেনেলত প্ৰথম ভিজিট কৰিছে তেন্তে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব, লগতে অহা ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো পলম নকৰি ব'লক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ বাবে মুকলি হোৱা গ্ৰেড ফ'ৰ পদটো অৰ্থাৎ পষ্টটোৰ নাম হৈছে গাঁও প্ৰধান পষ্ট। ইয়াতে আপোনালোকৰ টোটেল 81টা পষ্ট মুকলি হৈছে আৰু এই 81টা পষ্টৰ কাৰণে আপোনালোকৰ বয়সৰ সীমাটো হ'ব লাগিব মিনিমাম 30 বছৰ। চ' যিসকল কেণ্ডিডেটৰ বয়সটো মিনিমাম 30 বছৰ হয় তেন্তে তেওঁলোকে এই 81টা গাঁও প্ৰধান পদৰ কাৰণে আবেদনটো কৰিব পাৰিব। তাৰপিছতে ইয়াৰ কাৰণে আপোনালোকে এজন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব আৰু য'ৰ পৰা আপোনালোকে এপ্লাই কৰিব তাৰ এজন লোকেল আপোনালোকে এৰিয়া হ'ব লাগিব। ইয়াৰ উপৰি আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো কৈছোঁ যে আপোনালোকে 10 পাছ কৰিলে এই পষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াতে উল্লেখ কৰিছে যে চি এন হি শ্বুড বি মিনিমাম 10 পাছ ফ্ৰম এ বৰ্ড ইনষ্টিটিউট ৰিকগনাইজ বাই দ্য ষ্টেট গভৰ্ণমেণ্ট, অৰ্থাৎ আছামৰ যিকোনো এখন বৰ্ডৰ পৰা ইনষ্টিটিউটৰ ফালৰ পৰা আপোনালোকে 10 পাছ কৰিলে এই পষ্টটোৰ কাৰণে এলিজিবল হ'ব। অদাৰ কেটেগৰিজ হিচাপে চাবলৈ গ'লে আপোনালোকে এজন ফিজিকেলি ফিটনেছ বা আপোনালোকে ভালদৰে শুনিব পৰা এজন ব্যক্তি হ'ব লাগিব। তাৰোপৰি আপোনালোকে কোনো ধৰণৰ এজন গভৰ্ণমেণ্ট এমপ্লয় হ'ব নোৱাৰিব। চি এন চু হি শ্বুড নট বি এ গভৰ্ণমেণ্ট এমপ্লয়। লগতে আপোনালোকৰ এখন লেণ্ড প্ৰপাৰ্টি থাকিব লাগিব, সম্পূৰ্ণভাৱে আপোনালোকৰ তাত নামটো থাকিব লাগিব। লগতে আপোনালোকে এজন পলিটিকেল মেম্বাৰ হ'ব নোৱাৰিব। ইয়াৰ উপৰি আপোনালোকে গভৰ্ণমেণ্ট ৱৰ্কাৰ হ'ব নোৱাৰিব। লগতে আপোনালোকৰ পৰিয়ালত অৰ্থাৎ 2 চিলড্ৰেন হ'ব লাগিব, অৰ্থাৎ তাতকৈ আপোনালোকে বেছি হ'লে নহ'ব। চ' এইখিনি আপোনালোকে যদি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে তেন্তে আপোনালোকে এই পষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। চ' এই পষ্টটোৰ কাৰণে আপোনালোকে কেনেদৰে আবেদন কৰিব, চ' ইয়াৰ কাৰণে আপোনালোকৰ এটা ডেট আছে আপোনালোকৰ 25/10/2022, অৰ্থাৎ আপোনালোকে 25 অক্টোবৰ আগতে এই পষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ বৰ্তমান আবেদনটো চলি আছে 8 অক্টোবৰ তাৰিখৰ পৰা। চ' ইয়াৰ কাৰণে আবেদন কৰিবলগীয়া আপোনালোকৰ ডকুমেণ্টবিলাক হৈছে পাৰ্মানেণ্ট ৰেচিডেন্সিপ চাৰ্টিফিকেট লাগিব, কপিজ অফ অল এডুকেশ্যন চাৰ্টিফিকেট মাৰ্কশ্বিট, লগতে আপোনালোকৰ SSLC-ৰ এডমিট কাৰ্ডখন লাগিব যিখন এজ প্ৰুফ হিচাপে, লগতে আপোনালোকৰ যিখন বাকী যায় ক্লিয়াৰনেছ চাৰ্টিফিকেট এইখন লাগিব, লগতে আপোনালোকৰ লেণ্ড প্ৰপাৰ্টিখন লাগিব, তাৰ উপৰি আপোনালোকৰ 2 চিলড্ৰেন অৰ্থাৎ যিখন আমাৰ ফৰ্ম 5A থাকে সেই ফৰ্মখন আপোনাক লাগিব, লগতে আপোনালোকৰ 2 কপি পাছপোৰ্ট চাইজ ফটো লাগিব। চ' বন্ধু বান্ধৱীসকল, এই পদখিনি আপোনালোকৰ আহিছে ডেপুটি কমিশনাৰ গোলাঘাটৰ ফালৰ পৰা। টোটেল 81টাকৈ গাঁও প্ৰধান ভেকেঞ্চি পদ তেওঁলোকে মুকলি কৰিছে। চ' ইয়াৰ কাৰণে আপোনালোকে আবেদন কৰিবলৈ হ'লে আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটবিলাক ইয়াতে উল্লেখ কৰিছে যে আপোনালোকে 8 অক্টোবৰ তাৰিখৰ পৰা আপোনালোকৰ এপ্লাইটো চলি আছে আৰু 25 অক্টোবৰ তাৰিখৰ 5 PMলৈকে আপোনালোকৰ এই পষ্টটো আবেদনটো চলি থাকিব। চ' বন্ধু বান্ধৱীসকল, ইয়াৰ কাৰণে যিখন এপ্লিকেশ্যন ফৰ্ম লাগিব তাৰ মই ডাউনলোডৰ লিংকটো ডেছক্ৰিপশ্যন উপলব্ধ কৰি ৰাখিছোঁ। আপোনালোকে ডেছক্ৰিপশ্যন চেক কৰিলে মানে ইয়াৰ এপ্লিকেশ্যন ফৰ্মৰ ডাউনলোড লিংকটো পাই যাব। চ' যিসকল বন্ধু বান্ধৱী ইয়াৰ কাৰণে এলিজিবল আৰু ইণ্টাৰেষ্ট হয় তেন্তে আপোনালোকে এই টোটেল 81টা গাঁও প্ৰধান ভেকেঞ্চিৰ কাৰণে আবেদন কৰিব পাৰিব। চ' আজি আমি ভিডিঅ'ত এইখিনি টোটেল লৈ আহিলোঁ। ভিডিঅ' চাই কাৰণে আপোনালোকে কমেণ্ট কৰি জনাব, যদি ভাল পালে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। তাৰ ওপৰত যদি আপোনালোকে আমাৰ চেনেল প্ৰথম ভিজিট কৰিছে তেন্তে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি লওক, লগতে অহা ঘণ্টা বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব, যাতে আমি দিয়া ভিডিঅ'বিলাক সকলোকে আগত আপোনালোকে আমাৰ চেনেলত দেখিবলৈ পায়। চ' ফ্ৰেণ্ডছ, আজিটো ইমানেই আছিলে, ধন্যবাদ।